নমস্কার কলাগুরু বিষ্ণুপ্রসাদ ৰাভাৰ কবিতা দুখীয়ৰ কলিজা নিঙাৰি লও দুখীয়ৰ কলিজা নিঙাৰি লও টুপি টুপি তেজ হুহি হুহি পিয় ৰুকি ৰুকি মঙহ চুবাই খাও কুৰুকি হাৰ কেইডালো চুবাও হুঁচিয়াৰ হুঁচিয়াৰ ধনী মহাজন জমিদাৰ হুঁচিয়াৰ হুঁচিয়াৰ বিপ্লৱ পথৰে যাত্ৰী আমি সৰ্বহাৰাৰে মুক্তিকামী দৰ্পধ্বনিৰ আমি সংগ্ৰামী চূৰ্ণ কৰিম পণ আমাৰ হুঁচিয়াৰ হুঁচিয়াৰ ধনী মহাজন জমিদাৰ হুঁচিয়াৰ হুঁচিয়াৰ শেষ যুদ্ধৰ আমি ৰণুৱা পৃথিৱীৰ হালোৱা বনোৱা হোম বিজয়ী আমি দুখীয়া ক'ত ৰবি ধনী এইবাৰ হুঁচিয়াৰ হুঁচিয়াৰ ধনী মহাজন জমিদাৰ হুঁচিয়াৰ হুঁচিয়াৰ।